Good morning, friends. Monalisha blogger. Onyata video le. Apna lokho kholke swagatam janaisu. Itiya rati po hat bazile. Aru gaapa dholu. Dhui ya saakha bolle loisu. Aru rati po moi blog to start korisu. Gotike aji din tu rokoman somua pha. Apna lokho agar design. Gotike video to size abo. Aru itiya ami saakha ilo. Aru ekhala saok. Maya da bhimkol aru pithaburi dise. Aru logote ya lalsa. এয়া খাই লও বহুত দিনৰ মত মানে এনেকে কলে পিঠা বৰে খাইছো ভাল লাগিছে গতিকে এতিয়া চাহ কাপ খাই লও আৰু বৌ মৰ্নিং ৱাক কৰিবলৈ গৈছিলে আৰু মৰ্নিং ৱাক কৰি আহিলে এতিয়া বৌয়ো চাহ খোৱা নাই বাৰু বৌয়ে আহিলে এতিয়া কুহুমীয়া গৰম পানী খাইছে তাৰপিছত লাহে লাহে এতিয়া চাহ খাব আমাৰ আজি প্ৰাচী আৰু হিয়াই ৰাতিপুৱা চাইকেল চলা লাগে আজি ৰাতিপুৱা চাৰিটা বজাতে সিহঁতি গৈছে এতিয়া আহিলে সিহঁতি আহি সিহঁতি এতিয়া বিস্কুট চিস্কুট খাইছে আৰু জোৰহাটৰ বৰিয়লা মাছ বহুত দিনৰ মূৰত আজি খাবলৈ পাম সেয়া বৌয়ে মাছ লৈছে চাওক সেয়া বৰিয়লা মাছ মায়ে ইয়াৰ বঠিত মাছ বাচিছে আমাৰ মা মানে মাছ বচা পুৰা এক্সপাৰ্ট এয়া চাওক পটাপট বাচিছে আজি মই আপোনালোকৰ আগত এটা ৰেচিপি শ্বেয়াৰ কৰিম এইটো হৈছে পাতদিয়া মাছ পাতদিয়া মাছৰ ৰেচিপি মই আগতেও শ্বেয়াৰ কৰিছোঁ আগতে মই মোৱা মাছ পাতদিয়া শ্বেয়াৰ কৰিছিলোঁ আজি বৰিয়লা মাছ পাতদিয়া মই আজি ৰেচিপিটো শ্বেয়াৰ কৰিম গতিকে চাবচোন মইনো কেনেকৈ বৰিয়লা মাছ এটা পাতত দিলোঁ এতিয়া ইয়াৰ প্ৰিন্সলৈ মই মেগি দিছোঁ প্ৰিন্সে মানে তাৰ বেগত চিপছখিনি ভৰাই থৈছে সেয়া বায়েকহঁতক দেখাই আছে আৰু বায়েকহঁতে বিচাৰি আছে এতিয়া সি নিদিয়ে এতিয়া মই বাৰীৰ পৰা কোমলীয়া আদাৰ পাত ছিঙি লৈছোঁ আৰু এয়া গছৰ পৰা জলকীয়া কেইটামান ছিঙি লৈছোঁ এইখিনি মই পাতত দিয়া মাছত ব্যৱহাৰ কৰিম আৰু এয়া চাওক কৃষ্ণ জলকীয়া আৰু এইফালে এয়া মানধনিয়া এতিয়া মই মানধনিয়া আৰু আদা পাতখিনি কাটি লৈছোঁ আৰু জলকীয়াকেইটাও মই এয়া ফালি লৈছোঁ এই কাটি লোৱা আদা পাত আৰু জলকীয়াখিনি এতিয়া মই মাছত দি দিছোঁ আৰু আদা নহৰু অকণো মই তাৰ লগতে খুন্দি পেলাই দি দিছোঁ এইখিনি চাওক ভালকৈ মই সানি লৈছোঁ এতিয়া গেছটো জ্বলাই লৈছোঁ আৰু টাৱাখন পাতিলোঁ আৰু এতিয়া কলপাত দি পেলাই মাছখিনি তাত দি দিম ওপৰত আকৌ এখন কলপাত দি ঢাকি দিছোঁ আৰু এতিয়া এখন ঢাকনাৰে মই ঢাকি দিছোঁ চাওক মাছখিনি এয়া মোৰ মাছ হৈ গ'ল এতিয়া আমি বাঘৰলৈ যাবলৈ ওলাইছোঁ মা মই আৰু প্ৰাচী এয়া ওলাই পেলাই গাড়ীৰ কাৰণে ৰৈ আছোঁ কিন্তু এতিয়া প্ৰাচী মই ইয়াত শ্বপিং কৰিবলৈ আহিছোঁ অলপমান কিবা কিবি বস্তু আছে লৈ লওঁ আৰু চাই আছোঁ আপোনালোককো দেখুৱাই আছোঁ অলপ অলপ এয়া চাওক এইখন আছে ওৱান ইণ্ডিয়া ফেমিলি মাৰ্ট বজাৰ ইয়াতে কিবা কিবি ল'বলৈ আহিছোঁ আৰু আমি আচলতে যিকেইটা বস্তু বিচাৰিছিলোঁ নাপালোঁ মানে চইচ নহ'লে সেইকাৰণে এতিয়া বেলেগত চাবলৈ গৈ আছোঁ আমি এতিয়া ছেকেণ্ড ফ্ল'ৰ পৰা নামি ফাৰ্ষ্ট ফ্ল'ৰ পালোহি ফাৰ্ষ্ট ফ্ল'ৰটো গোটেইখিনি জেন্সৰ কাপোৰেই আৰু কচমেটিকো আছে এইফালে আৰু এইখন হৈছে সুদৰ্শনা ৱাৰ্ডৱ আৰু এয়া ঢোলবিৰি কুৰ্তি বিচাৰি বিচাৰি আৰু গোটেইখন বিচাৰি ফুৰিছোঁ এতিয়া এয়া আছে যোৰহাটৰ কচুৰি গলি কচুৰি গলিত আহি পেলাই এতিয়া আমি প্ৰাচীয়ে মই সোমাইছোঁহি আৰু চাওঁচোন আৰু পাওঁ নে নাপাওঁ মই আচলতে গৰমত পিন্ধিলোঁ মানে শ্লিপলেছ কুৰ্তি বিচাৰিছিলোঁ এতিয়া ইয়াত আছে বুলি কৈছে চাওঁচোন আৰু আৰু এইখিনি পাইছোঁ এটা এইটো আৰু এটা এইটো গ্ৰীণ গ্ৰীণত পাইছোঁ এইটো শ্লিপলেছ এটা চাই লওঁ কোনটো মানে লওঁ আৰু কিবা এটা ল'ম আৰু চাই লওঁ লাইট গ্ৰীণ দেখাইছে সেইটো শ্লিপলেছ এইটো গ্ৰীণত এইটো হৈছে নেভি ব্লু হয় এইটো শ্লিপলেছে হয় এইটো ফ্ৰক টাইপৰ এইটো এইটো হৈছে মেৰুণ হয় এতিয়া চাওঁচোন বাৰু কোনকেইটা পচন্দ হয় আৰু ফাইনেলি দুটা কুৰ্তি ল'লোঁ লৈ পেলাই এতিয়া আৰু বেলেগ বজাৰ আছে সেইখিনি কৰি ল'মগৈ আৰু এয়া যোৰহাটতে আছোঁ আজি সেইকাৰণে অকণমান দেখাই দিলোঁ আপোনালোককো আপোনালোককো মই যোৰহাটৰ গড়ালিখন এবাৰ ভালকৈ দেখাই দিছোঁ গড়ালি মানে জানেই নহয় যোৰহাটৰ মেৰুদণ্ড হয় আৰু গড়ালি সদায় ব্যস্ত হৈ থাকে সেয়া চাওক যিসকল যোৰহাটৰ তেখেতসকলে জানেই আৰু যিসকল যোৰহাটৰ নহয় তেখেতসকলে এয়া ধুনীয়াকৈ চাই লওক
আসলে জুহাটৰ মানে বজাৰ কৰা মজাতে বেলেগ মই জুহাটৰ বজাৰ কৰি ভাল পাওঁ আৰু যেতিয়া মই ঘৰলৈ আহোঁ নহয় তেতিয়া মানে মোৰ বজাৰ কৰা হয়েই মানে আহিলে কিবা এটা দেখোঁ কিনিবলৈ মন যায় তেনেকৈ মানে বজাৰ কৰোঁ আজিও এতিয়া অনুমান বজাৰ কৰিলোঁ কিবা কিবি কাৰণ মই শিৱসাগৰলৈ যাবগৈ লাগিব ইয়াতে আৰু এটা কথা নিজৰ জন্মজেগা কোনো কাৰণো ভাল নালাগে নহয় জানো গতিকে যোৰহাটখন মোৰ সেইকাৰণে সদায় প্ৰিয় আৰু ফাইনেলি আহি এয়া বাঘৰ পাইছোহি দেই ইমান গৰম নহয় কি ক'ব ৰাচি আহি তাই একদম ফেভৰেট বস্তুটোকে পালে এয়া আইচক্ৰীম খাই আছে আৰু বাঘৰলৈ এয়া মিঠাই এফালে মিঠাই আছে আৰু এয়া আছে গৰম গৰম চিংৰা এয়া আমাৰ প্ৰাচী বহিছে এফালে এইফালে মায়ে পানী খাইছে এয়া প্ৰিন্সে পানী খাইছে এইজনী চাওক চানি আমি অহাৰ লগে লগে তাইৰ ৰিয়েকশ্যন চাওক ক'ত চুপ কৈছে চাওক এইজনী চানি চাওক কেনেকৈ বিচনাত শুই আছে আহা চানি আহা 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 একদম মানুহৰ নিচিনাকৈ শুই আছে সেইটো যে দেখিছে ব্লু কালাৰ গাৰুটো সেইটো হৈছে তাইৰ ভাগৰ গুগু বেটা শুই আছে ওপৰত চানি বেটি আৰু এয়া গুগু বেটা আৰু এই দুজনী হৈছে মোৰ মৰমৰ ভাগিন দুজনী দেই এই দুজনী মুমু আৰু পাখি এই দুজনী ভাগিন দুজনী আপোনালোককো দেখুৱাই দিছোঁ আজি এতিয়া বাঘৰত চাহ খাবলৈ দিছে আমি এতিয়া চাহ খাই লওঁ আমি অহা দেখি ভাগিন দুজনীয়ে এয়া চাওক কি বনাইছে ইহঁতি ব্ৰাউনি কেক বনাইছে ইফালে ইমান গৰম মই মানা কৰিছোঁ আমি অহাৰ কাৰণে সিহঁতে এতিয়া কেক বনাইছে এইটো কেকটো এতিয়া অ'ভেনত দিছে কেকটো চাওক কি ধুনীয়া হৈছে আৰু খাবলৈও বহুত টেষ্টি হৈছিল আজিলৈ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু যিসকল নতুন ভিউৱাৰ্ছ মোৰ চেনেললৈ আহিছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটা ভিডিঅ'ত আপোনালোকক লগ পাই আছোঁ আজিলৈ বাই Can I be your